সন্মুখৰ চাপৰিত শিৱৰো সময় আহিছে, ঐ সময় আহিছে, ঐ কাংকান জমি জমি জেনে মই সাঙা।
নমস্কাৰ, মই বৰ্ণালী কলিতা। আপোনালোকে চাই আছে আৰু শুনি আছে মোৰ ইউটিউব চেনেল। গতিকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু সকলোতকৈ ইম্পৰ্টেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অলছ' ডোণ্ট ফৰগেট টু ক্লিক দ্য বেল আইকন। চ' গাইজ, কিপ ৱাচিং মাই চেনেল। Something new, something musical.